এখন সিনেমায় অসমীয়া সিনেমা জগতত কাটাকৈ এবৰ পাবলৈ সক্ষম হৈছে, অৰ্থাৎ ৰাইজৰ হাঁহি থাকিলে সকলো সম্ভৱ হৈ উঠে। তো নমস্কাৰ, কেনে আছে? আজি মানে 11 মাৰ্চ তাৰিখে 2018 আৰু 19 বৰ্ষৰ অষ্টম অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটা ঘোষণা কৰা হৈছে। আৰু সঁচাকৈ 2018 আৰু 19 বৰ্ষত অসমীয়া চিনেমা জগত যিটো গতিত আগবাঢ়ি গৈছিলে, তেনেকৈ যদি গৈ থাকিলে হয় আজি অসমীয়া চিনেমা জগত এটা বেলেগ পজিশ্যনত থাকিলে, যদি লকডাউন নহ'ল হয় অসমীয়া চিনেমা জগতৰ গতি আৰু আগবাঢ়ি গ'ল হয়, আৰু স্পীডত আগবাঢ়ি যাব পাৰিলে। যাই হওক, লকডাউন আহিলে আমি সকলোৱে গম পাওঁ এটা এটা বহুত বেয়া পেজ আছিলে বুলি ধৰি ললোঁ। আৰু আজি 2018-19 বৰ্ষৰ অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটা ঘোষণা কৰা হ'ল, য'ত ৰত্নাকৰ চিনেমাখনে 7টা শিতানত বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। আপোনালোকে জানি আচৰিত হ'ব, এখন চিনেমাই 7টা শিতানত অসমৰ চলচ্চিত্ৰ জগতত বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰথম বঁটাটো লাভ কৰিছে বেষ্ট পপুলাৰ চিনেমা ইন 2019। সঁচাকৈ ৰাইজৰ সহায় থাকিলে সকলো সম্ভৱ হয়। আপোনালোকে ইমান মৰম আৰু ইমান ভাল পোৱা দিলে যে বেষ্ট পপুলাৰ চিনেমা হিচাপে ৰত্নাকৰক ছিলেক্ট কৰা হ'ল। আৰু সেইদৰে যদি আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰিলে, এতিয়া মই উৎসাহিত হ'ম আৰু আপুনিও আহি থকা নতুন নতুন অসমীয়া চিনেমা জগতৰ ৰিভিউ আৰু আপডেটবিলাক পাই থাকিব। আৰু 2 নম্বৰ শিতানতে আছে বেষ্ট চিনেমেটোগ্ৰাফী, 3 নম্বৰতে আছে বেষ্ট ইডিটিং, 4টে আছে বেষ্ট মেকআপ, আৰু 5টে আছে বেষ্ট কোৰিঅ'গ্ৰাফী, 6ত আছে বেষ্ট আৰ্ট ডাইৰেক্টৰ, আৰু 7 নম্বৰত আছে বেষ্ট চাইল্ড আৰ্টিষ্ট। আৰু ভালকৈ জানিবলৈ হ'লে ভিডিঅ'টো পজ কৰি আপুনি ফটোখন এবাৰ চাই লওক, গম পাই যাব গোটেইখিনি বিষয়তে। তো সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু ৰত্নাকৰৰ লগত জড়িত থকা সকলো কাষ্ট এণ্ড ক্ৰিউ আৰু মেম্বাৰসকলক মই বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আহি থকা ৰাঘৱ চিনেমাখনৰ কাৰণে বহুত বেছি শুভকামনা জাচিছোঁ। কিন্তু এবাৰ কম্পিটিশ্যন বহুত বেছি টাফ হ'বলৈ গৈ আছে, কাৰণ ইতিমধ্যে ডক্টৰ বেজবৰুৱাটো চিনেমাখনে বহুত নতুন ৰেকৰ্ড বনালে আৰু বহুত পুৰণা ৰেকৰ্ড ভাঙি দিছে, আৰু লগতে নতুন নতুন অসমীয়া চিনেমাটো বহুত আহি আছে। সেইখিনি বিষয়ে আমি কথা পাতিছোঁ। আৰু যদি আপোনালোকে তেনেকুৱা অসমীয়া চিনেমা জগতৰ লগত জড়িত নতুন নতুন আপডেট আৰু অসমীয়া চিনেমাৰ ৰিভিউ চাব বিচাৰে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম।